হয় নিশ্চয়কৈ দৰিদ্ৰতা যে শিক্ষাৰ ক্ষেত্ৰত হেঙাৰ হ'ব নোৱাৰে এই কথা পুনৰবাৰ প্ৰমাণ কৰি দেখুৱালে ধুবুৰী আৰু গোৱালপাৰা জিলাৰ সীমান্তৱৰ্তী পৰাভিতা সাতসিয়া অঞ্চলৰ এজন দৰিদ্ৰ পৰিয়ালৰ যুৱক আজিজুল ৰহমান নামৰ যুৱকজনে সদ্যঘোষিত নীট পৰীক্ষাৰ ফলাফলত সুক্ষিপ্তৰে উত্তীৰ্ণ হৈ অঞ্চলটোত এক সুনাম কৰিবলৈ সক্ষম হৈছে আৰু আমি এই মুহূৰ্তত উপস্থিত হৈছোঁ সেই দৰিদ্ৰ পৰিয়ালৰ বাসগৃহত। কেমেৰা সহযোগে দেখুৱাব এয়া হৈছে আজিজুল ৰহমানৰ বাসগৃহ আৰু আমাৰ সৈতে আজিজুল ৰহমান আৰু তেখেতৰ পিতৃ আছে। তেখেতৰ পৰাই আমি কিছু কথা জানিবলৈ যত্ন কৰিম। আচলতে কি ক'ব? মই মানে 535 মান মাৰ্ক পাইছোঁ, মানে টোটেল মাৰ্ক হয় 720, তাৰ ভিতৰত ইমান পাইছোঁ। তো আশা আছিল মানে আৰু বেছি পাম বুলি, কিন্তু সিমান পোৱা নাই, কিবা অসুবিধা মানে আছিল। মানে কিমান ঘণ্টা অধ্যয়ন কৰিছিল? ফিক্স টাইম মানে দিনত নাছিলে, মানে টপিকৰ ওপৰত নিৰ্ভৰ কৰে। মানে টপিকটো শেষ কৰিবলৈ মাজে সময়ে বেছি সময় লাগে, মাজে সময়ে কম সময়ত মানে শেষ হৈ যায়। তো সেইটো মানে ফিক্সড সময় নাছিলে, মানে যিমান সময় পাইছোঁ মানে পঢ়িছিলোঁ। তোমাৰ এই যে যাত্ৰা, ইয়াত তুমি কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছিলা? সমস্যাটো মানে বহুত আহিছিল, মানে আমাৰ মানে পৰিয়ালটো সিমান ধনী পৰিয়াল নহয়, মানে দুখীয়া হওঁ আমি। পিতৃয়ে মানে দিন হাজিৰা কৰি মানে যিখিনি টকা আহে সেইখিনিৰে মানে পৰিয়ালটোক পোহপাল কৰিব লাগে। কি কাম কৰে পিতৃ? পিতৃয়ে মানে কাঠ মিস্ত্ৰী, মানে হাজিৰা দিন হাজিৰা এইবিলাক, মানে বিদেশত যায়, গাঁৱত কৰে মাজে সময়ে। তো চলে, মানে কষ্ট হয়। কেনেকুৱা লাগিছে? ভাল লাগিছে, মানে সিমান ভাল লগা নাই, মাৰ্ক বেছি অহা নাই। আশা কৰিছোঁ মানে ছিট পাম বুলি, এটা সেইখিনি সকলোৰে দুৱাৰ আশীৰ্বাদত যদি ছিট এটা পাওঁ। ক'ত পৰা পঢ়িছিলা? এই হোজাইত থকা আজমল ছুপাৰ 40 নম্বৰ সেইটো কলেজৰ পৰা পঢ়িছোঁ। হয়, তেখেতৰ পিতৃ আমাৰ সৈতে আছে, আচলতে জানিবলৈ যত্ন কৰিম। আপোনাৰ আচলতে আহিছোঁ, আপোনাৰ সন্তানে আজি অঞ্চলটোত সুনাম কঢ়িয়াই আনিছে, কি ক'ব? আপোনাৰ কেনেকুৱা অনুভৱ? ৰেজাল্ট শুনি ভাল লাগিছে। মানে আমি দুখীয়া পৰিয়ালৰ, মানে আমাৰ পৰিয়ালত 6 মানুহ, মানে আমাৰ কষ্ট, খুব কষ্টৰে মানে লেখাপৰা কৰি আছে আৰু, মানে খুব কষ্ট হৈছে। কি কাম কৰে আপুনি? এনেই দিন হাজিৰা কাম কৰোঁ, মানে কাঠমিস্ত্ৰী অলপ কাম জানো আৰু। হয়, আজিজুল ৰহমানে যি আজি ভাল ফলাফল দেখুৱাইছে, এই ক্ষেত্ৰত আপুনি কেনেকুৱা বাধাৰ বা সমস্যাৰ সন্মুখীন হৈছিল তেখেতক যি শিক্ষাৰ ক্ষেত্ৰত যিখিনি যোগান ধৰিব লাগিছিল? হয়, মই সময়মতে হয়তো মানে তাক টকা পইচাৰে সহায় কৰিব পৰা নাই, সেয়ে আৰু। মানে যদি চৰকাৰৰ কোনো অনুদান থাকে, মানে যদি সহায় পাওঁ, মানে আমাৰ সুবিধা হ'ব, বা ওচৰ চুবুৰীয়া কোনোবাই যদি সহায় কৰে সুবিধা হ'ব আৰু। Ну, хорошо, обгоняйся, если когда будем.